মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ এই ভিডিঅ'ত আমাৰ অসমীয়া স্বৰবৰ্ণৰ আখৰকেইটা কেনেকৈ পঢ়িব লাগে আৰু এই আখৰকেইটাই কোনটো আখৰে কি চিন বুজায় আৰু এই চিনবিলাকে আমাৰ অসমীয়া শব্দবিলাকত কেনেকৈ ব্যৱহাৰ হয় তাক বানন কৰিবলৈ আৰু উদাহৰণসহ মই তোমালোকক আজি শিকাম। গতিকে আমি এই চৰেও চৰেয়া হৰ্ষই দীৰ্ঘই হৰ্ষৌ দীৰ্ঘৌ হৰ্ষৰি এ ঐ অ এই আখৰকেইটাৰ চিনবিলাক আমি এতিয়া বুজাম। গতিকে এতিয়া আহিছোঁ আতে কি হয়? আকাৰ হয়। আৰু এই আকাৰডাল ক'ত কেনেকৈ ব্যৱহাৰ হয় এইটো চাম আমি। হৰ্ষইতে কি? হৰ্ষইকাৰ হয়। হৰ্ষইকাৰ ক'ত কেনেকৈ ব্যৱহাৰ হয় আমি এইটো অলপ পিছত শিকিম। তাৰপিছত আহিল কি? দীৰ্ঘইকাৰ। এই দীৰ্ঘইকাৰডাল দীৰ্ঘই আখৰটোৰ সলনি দীৰ্ঘইকাৰ ব্যৱহাৰ হয় আমাৰ শব্দবিলাকত। গতিকে আমি এইটো দীৰ্ঘই থাকিলে দীৰ্ঘইকাৰ ব্যৱহাৰ কৰিম। এতিয়া হ'ল হৰ্ষৌ। হৰ্ষৌতে কি হয়? হৰ্ষৌকাৰ। গতিকে হৰ্ষৌকাৰডাল কেনেকৈ ব্যৱহাৰ কৰে আমি বুজি লওঁ। দীৰ্ঘৌতে কি হয়? দীৰ্ঘৌকাৰ। ঠিক তেনেকৈ হৰ্ষৰি। হৰ্ষৰিতে হয় হৰ্ষৰিকাৰ। আৰু এতে একাৰ। ঠিক তেনেকৈ আমি কি পাম? ঐতে ঐকাৰ পাম। গতিকে এই চিনবিলাক কেনেকৈ ব্যৱহাৰ হয়? এতিয়া আহিছে। মানে হ'ল অকাৰ। গতিকে অতে অকাৰ আমি কেনেকৈ ব্যৱহাৰ কৰিম? ঔতে ঔকাৰ। আৰু এতিয়া আহিছোঁ আমি অটোতো আমি আগতে নকলোৱে, হয় নে নহয়? গতিকে আমি অটো কিয় নকলোঁ? এইকাৰণে নকলোঁ অটোৰ কোনো নিজা চিন নাই আৰু এই অটোৱে কোনো চিন নুবুজায়। গতিকে সেইকাৰণে আমি শেষত এই অটোৰ কথা ক'ব ওলাইছোঁ দেই। অটো এইকাৰণে আমি শেষত থলোঁ যে অটোৰ নিজা কোনো চিন নাই। আমাৰ ব্যঞ্জন বৰ্ণৰ যিবিলাক আখৰ আছে সেই আখৰবিলাকৰ প্ৰত্যেকৰ ভিতৰত অটো নিজে লুকাই থাকে। কেনেকৈ লুকাই থাকে সেইটো অলপ পিছত কম, কাৰণ অটোৰ নিজা চিন নাই আৰু অটো নিজেই ব্যঞ্জন বৰ্ণৰ আখৰবিলাকৰ পিছত লগ হৈ এটা উচ্চাৰণ সম্পূৰ্ণ কৰে আৰু ইয়াৰ নিজা কোনো চিন নাই। গতিকে আমি অটোৰ বিষয়ে খুব ভালকৈ এতিয়া গম পাম যে অটো কেনেকৈ এটা ব্যঞ্জন বৰ্ণৰ আখৰৰ লগত লগ হৈ থাকে। গতিকে আমি এতিয়া লৈছোঁ। কটো কেনেকৈ পঢ়োৱাৰ পিছত মানে কটো কোৱাৰ লগে লগে শেষৰ ফালে কি হয়? এটা উচ্চাৰণ হৈ যায়। বুজিছেনে? গতিকে সেইকাৰণে ক'ৰ ভিতৰত এটা লুকাই থাকেই। গতিকে ঠিক তেনেকৈ কি? আমি খটোক কেনেকৈ পঢ়োঁ? মানে খটো কোৱাৰ লগে লগে শেষৰ ফালে উচ্চাৰণটো এটা হৈ গৈ থাকে। ঠিক তেনেকৈ মানে বুলি পঢ়াৰ লগে লগে আমি গটো প্ৰথমে কওঁ যদিও গটোৰ পিছত থাকে। ঠিক তেনেকৈ গতিকে খটো কোৱাৰ লগে লগে খৰ পিছত এটা উচ্চাৰণ হয়েই। গতিকে অটো নিজে থাকে। এই যে কৈছোঁ এই শেষত এটা কি হয়? উচ্চাৰণ নিজে নিজে হৈ আহে। গতিকে এতিয়া আহক এই যে কতে কেনেকৈ থাকে? বুলি ক'লে যোগ অৰ্থাৎ এইটো লগত লগ হৈ থাকে। ঠিক তেনেকৈ যোগ মানে গতিকে এনেকৈ লগত খৰ লগত যোগ এনেকৈ প্ৰত্যেকটা গোটা আখৰৰ লগত লগ হৈ থাকে। যোগ তাৰপিছত যোগ গতিকে প্ৰত্যেকটো ব্যঞ্জন বৰ্ণৰ আখৰৰ পিছত এটা সদায় যোগ হৈ থাকে। গতিকে আমি যিহেতু কথা কওঁতে পাওঁ, এতিয়া চোৱা কলমটোত কেনেকৈ টো লগ হৈ থাকে আমি ভালকৈ বুজিম এতিয়া। গতিকে
ইয়াত কোনো আকাৰ ঐকাৰ লগ হোৱা নাই কিন্তু যদিও হোৱা নাই এই কলমটোৰ লগত কিন্তু স্বৰবৰ্ণ লুকাই আছে কেনেকৈ চোৱা এই যে ক লগত কি হৈছে যোগ অ হৈ ক হৈছে তাৰ লগত যোগ ল যোগ অ ল হৈছে আৰু মৰ লগত কিয় যোগ হোৱা নাই কাৰণ মটো পিছত আমি কলম বুলি কোৱাৰ লগে লগে মটোৰ শেষত কিন্তু অটো উচ্চাৰণ কৰা নহয় কাৰণে শেষত ব্যঞ্জন বৰ্ণৰ আখৰৰ লগত অ লগ নহয় গতিকে এনেকৈ আমি এতিয়া চাওঁ যে আমি যদি এই বাক্যটো লওঁ খুৰাৰ বাৰীত লিচু পাৰিম এই বাক্যটো প্ৰত্যেকটা শব্দ খুৰাৰ বাৰীত লিচু পাৰিম এইটো কেনেকৈ এতিয়া খুৰাৰ খৰ দীৰ্ঘকাৰে খু ঠাইবেন্দ্ৰ ৰটাকাৰে ৰা পেট কাটা ৰ কি লগ হৈছে এন্তে খৰ দীৰ্ঘকাৰে খু যোগ ধাইবেন্দ্ৰ ৰটাকাৰে ৰা যোগ পেট কাটা ৰ খৰ দীৰ্ঘকাৰে খুটো আকৌ খ যোগ দীৰ্ঘ যোগ ধাইবেন্দ্ৰ ৰত আকাৰটো ধাইবেন্দ্ৰ ৰ যোগ আকাৰ ঠিক তেনেকৈ ৰটো শেষত থকাৰ কাৰণে লগ নহয় একো গতিকে ঠিক এনেকৈ বাৰীত কি হৈছে বটাকাৰে বা যোগ ৰত দীৰ্ঘকাৰে ৰি যোগ দন্তীয়া ত বাৰীত বাটো আকৌ কি হৈছে ব যোগ আ বা যোগ ৰ যোগ দীৰ্ঘ ৰি যোগ দন্তীয়া ত বাৰীত গতিকে ঠিক এনেকৈ আমাৰ লগ হৈ থাকে স্বৰবৰ্ণবিলাক এতিয়া লিচু লৰিস্কাৰ লি যোগ প্ৰথম চু লিটো আকৌ কি হৈছে ল যোগ হৰ্ষই এইটো হৈ লি হৈছে যোগ প্ৰথম চ যোগ হৰ্ষ চু গতিকে লিচু এনেকৈ পাৰিম পা যোগ লৰিস্কাৰ ৰি যোগ ম পাৰিম পাটো আকৌ কি হৈছে প যোগ আ যোগ পেট কাটাৰ যোগ হৰ্ষই ৰি যোগ ম পাৰিম ঠিক এনেকৈ আমাৰ স্বৰবৰ্ণৰ আখৰবিলাক একোটা শব্দৰ বা ব্যঞ্জন বৰ্ণৰ পিছত বহি ব্যঞ্জন বৰ্ণৰ আখৰটো কি উচ্চাৰণ কৰিব লাগিব আমাক শিকায় সেইকাৰণে এতিয়া আহক এইটো গ'ল এতিয়া আমি যুক্তাক্ষৰৰ বিষয়ে অলপমান জানি ল'ম যুক্তাক্ষৰ কাক কোৱা হয় যে প্ৰত্যেকটা ব্যঞ্জন বৰ্ণৰ আখৰৰ লগত স্বৰবৰ্ণ লগ হৈ আকাৰ ইকাৰ হৈ তাক আমি উচ্চাৰণ কৰিবলৈ শিকে কিন্তু কিছুমান এনেকুৱা আছে যে দুটা ব্যঞ্জন বৰ্ণৰ আখৰ একেলগে যোগ হৈ এটা যুক্ত আখৰ মানে যুক্তাক্ষৰ এই যে যুক্ত যোগ অক্ষৰ মানে দুটা ব্যঞ্জন বৰ্ণৰ আখৰ একেলগে যদি থাকে মাজত যদি কোনো স্বৰবৰ্ণ নাথাকে তেনেহ'লে সেইটো কি হয় যুক্তাক্ষৰ মানে দুটা আখৰ একেলগে উচ্চাৰণ কৰা হয় তাক সেইকাৰণে যুক্তাক্ষৰ বুলি কোৱা হয় বুজি পাইছে না গতিকে এইটো দুটা ব্যঞ্জন বৰ্ণৰ আখৰ যদি লগ হয় একেলগে মাজত যদি কোনো স্বৰবৰ্ণৰ আখৰ নাথাকে এইটো যুক্তাক্ষৰ কেনেকৈ হয় চোৱা এই যে প্ৰহ্লাদৰ জন্ম কুণ্ডলী প্ৰত্যেকটা এতিয়া তিনিটা শব্দ আছে এতিয়া হ্লা প্ৰথমতে হ্লা আছে কি হ্লা হ যোগ ল হ্লা ন আৰু ম একেলগে আছে এইটো যুক্ত হৈ ঠিক তেনেকৈ কি আছে আকৌ ন আৰু দ ল হৈ কি হৈছে নয়দণ্ড হ'ব গতিকে এনেকৈ হ্লা এই যে ন যোগ দ নয়দণ্ড গতিকে ন আৰু দ হ আৰু ল ম আৰু ম কেনেকৈ লগ হৈছে আমি এতিয়া এইটো বুজি ল'ম গতিকে এনেকৈ আমাৰ দুটা ব্যঞ্জন বৰ্ণৰ আখৰ লগ হয় এতিয়া চোৱা হ যোগ ল ইয়াৰ মাজত কোনো ব্যঞ্জন বৰ্ণ নাই গতিকে এই আখৰ দুটা যুক্ত হৈ যায় যুক্তাক্ষৰ হৈ যায় হয় ল তাৰ লগত যদি আকাৰ যোগ কৰা হয় হ্লা হৈ যাব এতিয়া ন যোগ ম দুটা ব্যঞ্জন বৰ্ণ লগ হৈ গ'ল নয়মন ম গতিকে ইয়াৰ কোনো স্বৰবৰ্ণ নাই মাজত সেইকাৰণে দুইটা ব্যঞ্জন বৰ্ণ লগ হৈছে ন যোগ দ ইয়াত মাজত স্বৰবৰ্ণৰ কোনো আখৰ নাই গতিকে নয় দণ্ড এইটো হৈছে আমাৰ যুক্তাক্ষৰ দুটা ব্যঞ্জন বৰ্ণৰ আখৰ লগ হ'লে এইটো যুক্তাক্ষৰ হৈ যায় গতিকে এনেকৈ আমি যুক্তাক্ষৰ কিছুমান পাওঁ যিটো ব্যঞ্জন বৰ্ণৰ দুটা আখৰ একেলগে লগ হয় কেতিয়াবা তিনিটা আখৰো লগ হৈ যাব পাৰে গতিকে আমি এইবিলাক পিছত বুজি পাম এতিয়া চোৱা প যোগ ৰ ইয়াত স্বৰবৰ্ণ নাই গতিকে পয়ৰ প্ৰ হ'ল হ যোগ ল হৈল ল
তাৰ লগত যোগ হৈছে আকাৰ হ্লা হৈছে দ যোগ অ দন্তীয়া দ হৈছে গতিকে প্ৰহ্লাদৰ এনেকৈ আমি জ যোগ অ সমান বৰ্গীয় জ ন যোগ ম সমান নয়মন্ম জ যোগ নয়মন্ম জন্ম এনেকৈ আমি বানন কৰিব জানিব লাগিব গতিকে এইবাৰ হ'ল ক যোগ দীৰ্ঘ কি হ'ল সমান ক দীৰ্ঘকাৰে কু ন যোগ দন্তীয়া দ সমান নয়দণ্ড ল যোগ দীৰ্ঘই সমান ল দীৰ্ঘকাৰে লি গতিকে ক যোগ নয়দণ্ড যোগ ল দীৰ্ঘকাৰে লি কণ্ডলী এনেকৈ আমাৰ কিছুমান যুক্তাক্ষৰ লগ হৈ আমি একোটা শব্দ পাওঁ গতিকে আজিৰ ভিডিঅ'টো ইমানে এতিয়া এই ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে প্লিজ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব বাটনটো টিপি দিয়া কাৰণ ধন্যবাদ।